শঙ্কর গুরু হরি নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়। পদ মঙ্গলাচরণ। হে রাম জয় জয় কৃষ্ণ কৃপাময় মহেশ্বর, যার গাখিরে বহে ব্রহ্ম হরি হর। হর মৎস্য কুর্ময় আদি অংহ অবতার যার, ঈশ্বর কৃষ্ণ কুটি কুটি নমস্কার। হে রাম নম নম মধুমুরারি কু মহারি, অন্তে জুয়ুত ময়াতি হুয়ে যাক স্মরি। সমস্ত জগত উদ্ধারক যার নাম, হেনয় কৃষ্ণক করু সহস্র প্রণাম। হে রাম প্রভু ভগবন্ত ভকতর নব নিধি, অ রাম হরি কস্মরণে আরম্ভ রহুক সিদ্ধি। হে রাম পরীক্ষিত মুখ্য কথা দ্বাদশ স্কন্ধর, কৃষ্ণর শরণে হনে কৃষ্ণর কিঙ্কর। হে রাম প্রথম স্কন্ধর পরা দ্বাদশ পর্যন্তে, কহিলা রাজাত মহামুনিন্দ্রম হন্তে। অরাম সংক্ষেপ করিয়া উদ্ধারিয়া তার হার, শঙ্করের শিলা কৃষ্ণ চরিত্র প্রয়াস। অরাম সংক্ষেপ করিয়া উদ্ধারিয়া তার হার, শঙ্করের শিলা কৃষ্ণ চরিত্র প্রয়াস। কৃষ্ণ মোৰ মহাপুৰুষ দয়ালু কৃপালু গুৰু দুজনা দুখানি অৱশিষ্ট স্মৰণ কৰি বন্দন কৰি সেৱন কৰি আজি এই সৎসংগত এই শুভ স্থান শুভবাৰ শুভতিথি শুভ লগন শুভ উদ্দেশ্যে ইয়াতে বৈকুণ্ঠ পৰম শাস্ত্ৰ ভগৱন্তৰ পৰম কৃপা আমি সমস্ত জীৱখিনিয়ে একত্ৰিত হৈ একান্ত মনে শ্ৰৱণ কীৰ্তন কৰিবলৈ সুবিধা পাইছোঁ। এয়া আমি কাৰো নিজৰ শক্তি নাই, কৃষ্ণ গুণানু কীৰ্তন কৰাৰ আমাৰ শক্তিৰে কৰিব নোৱাৰোঁ। ভগবন্ত পুরুষে কৃপা করিলেহে এই অনুষ্ঠান এই এই অনুষ্ঠান উদযাপন করব, কারো সাধ্য নাই। এখন সেই করিব পারিব, জন্মদিন এটা আপনার মতে হব, বিবাহ হব, আন আন কার্যবিলাক হব, কিন্তু ভগবত কথা এয়া ভগবন্ত পুরুষ অহার আগতে ভগবন্ত পুরুষে 33 কোটি দেবতাক পঠিয়ে দিয়ে যা, যেনেকা রাষ্ট্রপতি অহার আগতেই বিভিন্ন বিভাগবিল অটোমেটিক্যালি অ্যাক্টিভ হয়ে যায়, ঠিক তেনেদরে ইয়াতে কি রাষ্ট্র নহয় অনন্ত কোটি ব্রহ্মাণ্ডর মালিক আহিব, বেলেগ কাকো সাক্ষাৎ নিদিয়ে কত আহি স্থাপনা হয়। এই যে গুরুজনার নিয়ম নীতি আদর্শ অনুযায়ী ইয়াতে ভাগবত অস্থায়ী রূপে বাংময় স্বরূপ হয়ে গেল, ই নাদব্রহ্ম হয়ে গেল, ই অবিনশ্বর। আমি যেখিনি কথা আজি শ্রবণ করিম কীর্তন করিম ই ইয়াক সেই কারণে সৎ বলে কয়। সৎ শব্দটির অর্থ হয়েছে চিরশাশ্বত, অবিনশ্বর, অখণ্ড আর চিরপ্রবাহমান। আমার এই কৃষ্ণ কথাখিনি অবিনশ্বর, ইয়াক নাদব্রহ্ম বলে কোয়া হয়। 500 বছর আগতে মোৰ দয়ালু কৃপালু গুরু দুজনায়
যী নাদব্রহ্ম এৰি দিলে পাঁচশ বছৰ পিছতো সেই নাদব্রহ্মই যে কোটি কোটি লোকক মানে চলাই ৰাখিছে, কোটি কোটি জীৱক উদ্ধাৰ কৰিছে। ইয়াৰ সেইকাৰণে তাক কয় সত চিদ আনন্দ বিগ্ৰহ স্বৰূপম শ্ৰীমৎ ভাগৱত। তাত তিনিটা বস্তু আছে, সৎ, সৎ মানে অবিনশ্বৰ, অবিনাশক, অপ্ৰতিৰোধী আৰু অখণ্ড চিৰপ্ৰবাহ। চিদ মানে হৈছে জ্ঞান, ইয়াত কি আছে, জ্ঞান আছে। এই জ্ঞান লৈ আমি কি কৰিব পাৰোঁ, এই জ্ঞান লৈ আমি গুৰুৰ সহায়ত অৰ্থাৎ আমি ঊৰ্ধমুখী গতি কৰিব পাৰোঁ। মনত ৰাখিব, এইটো ডাঙৰ কথা। অৰ্থাৎ কি জ্ঞান লৈ ঊৰ্ধমুখী, নুশুনাৰ নুশুনাৰো দিন যাব, শুনাৰো দিন যাব, নুশুনাও দিনবিলাক পাৰ কৰিব, শুনাও দিন পাৰ কৰিব। কিন্তু নুশুনা আৰু শুনাৰ মাজত পাৰ্থক্য আছে। শুনা হওক নুশুনা হওক, জন্ম পোৱাৰ লগে লগে ভগৱন্ত পুৰুষে মনুষ্যক চৌব্বিছটা তত্ত্ব দিয়ে। চৌব্বিছ তত্ত্ব নহ'লে মনুষ্য হ'ব নোৱাৰে। চাওক, পঞ্চ জ্ঞানেন্দ্ৰিয় আছে, পঞ্চ কৰ্মেন্দ্ৰিয় আছে, পঞ্চ তমাত্ৰ আছে, পঞ্চভূত আছে, পাঁচ চাৰি গুণ বিশ, প্ৰকৃতি, মহত্তত্ব, বুদ্ধি আৰু অহংকাৰ প্ৰত্যেকৰে আছে। শিশুৰ হওক, ডকাইডক, সাধু হওক, সন্ত হওক, মনুষ্য মাত্ৰই চৌব্বিছ তত্ত্বৰে গঠিত। এতিয়া চৌব্বিছৰ পৰা আমি জ্ঞান লৈ মনুষ্যৰ কাৰণে, মনুষ্যৰ কি আছে, মনুষ্যৰ জ্ঞান আছে, মনুষ্যৰ জ্ঞান আছে কাৰণে মনুষ্যক জীৱৰ ভিতৰত শ্ৰেষ্ঠ বুলি ধৰা হয়। ভাল বেয়া, ধৰ্ম অধৰ্ম, ন্যায় অন্যায়, নীতি অনীতি, এইবিলাক মনুষ্যই চিন্তা কৰিব পাৰে, কিন্তু পশুৱে পাৰেনে, নোৱাৰে। পশুৰ সেইকাৰণে জ্ঞান তত্ত্ব পাঁচটা নাই। সেইকাৰণে গুৰুৱে কৈছে জ্ঞান শুনয়াতি, কাক কৈছে, অ পশু পক্ষী জাতিয়ে। চাওক, জ্ঞান তত্ত্ব পশুৰ নাই, সেইকাৰণে পশুৰ ঊনৈছ তত্ত্ব। মনুষ্য হ'ল চৌব্বিছ তত্ত্ব, পশু হ'ল ঊনৈছ তত্ত্ব। কিন্তু মনুষ্যই চৌব্বিছ তত্ত্ব পালে, সুখীয়েও পালে, দুখীয়াও পালে, সন্তও পালে, ডকাইদেও পালে, হ্যাঁ, ভালেও পালে, বেয়াও পালে, ভগৱন্তৰ কৃপাত পাই গ'ল। কিন্তু আমি কি কৰিব লাগে, এই এই চিদ জ্ঞান, ইয়াত চিদ বুলি সৎ চিদ, চিদ মানে জ্ঞান, এই জ্ঞান লৈ আমি ঊৰ্ধমুখী হ'ব লাগে। অৰ্থাৎ চৌব্বিছৰ পৰা আমি ওপৰমুৱাকৈ যাব লাগে। ওপৰমুৱাকৈ কি আছে, ছাব্বিছ তত্ত্বত গুৰু তত্ত্ব। আমি সাধাৰণ মানুহ, মহাপুৰুষ পেলামনে, আমাতকৈ তেওঁলোক দুই তত্ত্ব বেছি। সাধাৰণ মনুষ্য নহয়, জন্মিছে সাধাৰণভাৱে, কিন্তু তেওঁলোকৰ দুই তত্ত্ব বেছি আছে। সেইকাৰণে আমি তেওঁলোকক সদায় পূজ্য কৰোঁ, আমি সেৱা কৰোঁ, আমি তেওঁলোকৰ কৃপাৰ কাৰণে আমি আশীৰ বচন কৰোঁ। গুৰু তত্ত্ব ছাব্বিছ তত্ত্ব। এতিয়া আমি আৰু পৰম গুৰু তত্ত্ব অৰ্থাৎ ঈশ্বৰ তত্ত্ব, সেইটো আঠাইছ তত্ত্ব। এইটো কি ঊৰ্ধমুখী গতি হ'ল। আমি মনুষ্য হৈ জ্ঞান ল'ব লাগিব, যিহেতু আমি জ্ঞানৰ তত্ত্বকেইটা আমি পাই গৈছোঁ। ক'ৰ পৰা জ্ঞান ল'ম, এই জ্ঞানখিনি ইয়াত আছে, সৎচিত বুলি কয়, যে তাৰ পৰা যি জ্ঞান পাবা সেই জ্ঞানে তোমাক কিন্তু ওপৰলৈহে নিব। চাওক, ওপৰলৈ নিলে, নি ক'লে নেকি, ছাব্বিছমুখী অৰ্থাৎ ছাব্বিছত ভৰি নিদিয়াকৈ কোনেও আঠাইছৰ কথা চিন্তা কৰিব নোৱাৰে। ছাব্বিছৰ ক্লোভটোত টাচ নকৰাকৈ কোনেও আঠাইছ গৈ নেপায়। সেইকাৰণে মহাপুৰুষ গুৰুজনে আমাক কৈছে, বিনা গুৰু শৰণে ভকতি ৰকতি মুকুতি গব শুনো। তুমি যদি আঠাইছ তত্ত্ব জানিব বিচাৰিছা, তুমি কিন্তু ছাব্বিছক গৈ শৰণাপন্ন হ'বই লাগিব। আৰু তাকে নকৰি যদি আমি মনুষ্য জনম পালোঁ, মনুষ্য জনম পালোঁ, চৌব্বিছ তত্ত্ব ভগৱন্তৰ কৃপাত পালোঁ, কিন্তু আমি চাৰিটা বস্তুতেই মগ্ন হৈ থাকিলোঁ, তেতিয়া তোমাৰ আৰু পশুৰ মাজত কোনো পাৰ্থক্য নাই। দিলোহে তোমাক মনুষ্য কৰি, কিন্তু তুমি ভোগ ভয় নিদ্ৰা আৰু মৈথুন এই চাৰিটাতে মত্ত হৈ থাকিলা। তাৰমানে ভোগ পশুৰো লাগে, মনুষ্যৰো লাগে,
ভয় শত্রুলৈ ভয় মৃত্যুলৈ ভয় পশুরও আছে মনুষ্যরও আছে নিদ্রা পশু নিদ্রা করে মনুষ্যও নিদ্রা করে যোন পশু সংসার পাতি থাকে আর মনুষ্য সংসার পাতি থাকে তেতিয়া তোমার আর পশুর মাজত কি পার্থক্য হল তেতিয়া তোমাক সেই পাঁচ তত্ত্ব দিয়ার কোনো কাম নহল যে পঞ্চতত্ত্ব জ্ঞানেন্দ্রীয় পাঁচটা তোমাক দিলু সেই পঞ্চতত্ত্বই তোমার একো বুঝি নেপাল গতিকে চাও এই আমি কি করছো ইয়াত কি জ্ঞান পাম যে এই জ্ঞান হচ্ছে পরম অমৃতময় জ্ঞান আর এই জ্ঞানে আমাক কি করিব যে ঊর্ধ্বমুখী চিন্তালৈ লৈ যাব অর্থাৎ গুরুমুখী করিব আমাক ইয়াত যি জ্ঞান আছে ই গুরুমুখী করিব আর গুরুমুখী করি করি এদিন তুমি পরম গুরুর অর্থাৎ পরম ঈশ্বরের তুমি সন্ধান পাবা ঈশ্বর তত্ত্ব তুমি ইয়াতে পাইছা এই ঈশ্বর তত্ত্ব প্রাণ প্রাণ হওয়া জ্ঞানখিনি ইয়াত সন্নিবিষ্ট করা আছে আর সৎচিদ আনন্দ আর একটা বস্তু পাবা সেইটা হচ্ছে আনন্দ আনন্দ কি বস্তু যে প্রত্যেক বস্তুরে একটা বিপরীত ক্রিয়া থাকে সুখর দুঃখ কিন্তু তুমি যে আনন্দ পাবা ইয়ার বিপরীত ক্রিয়া নাই ই সদায় উপরলৈ যোৱাহে ক্রিয়া ই ঊর্ধ্বমুখী চিন্তাহে করে গতি ই ঊর্ধ্বমুখী চিন্তা করে ইয়ার বিপরীত ক্রিয়া নাই আনন্দ কি স্বরূপ যেটো তোমার আজি আজি বহুত টাকা পালো আনন্দনে সুখ নে সেইটো সুখ হব পারে কিন্তু আনন্দ নহয় কারণ 1 কোটি টাকা মই হঠাৎ লটারিত পাই গলো সেইটোৱে মোক কি দিব পাৰিব সেইটোৱে মোক কি দিলে চাওকচোন টকা মই 1 কোটি পাই গলো কোটিপতি হলো কিন্তু 1 ছেকেণ্ডৰ পিছত আপোনাৰ তালৈ চিন্তা আহি গ'ল ৰ এইখিনি কেনেকৈ মই প্ৰিজাৰ্ভ কৰোঁ মই কেনেকৈ টেক্সৰ পৰা বাচি থাকোঁ চোৰৰ পৰা বাচি থাকোঁ জুইৰ পৰা বাচি থাকোঁ পানীৰ পৰা বাচি থাকোঁ ইয়াক মই কেনেকৈ প্ৰিজাৰ্ভ কৰোঁ কোনোবাই নিব নেকি ঘৰলৈ মানুহ আহিলেও মোৰ পৰা পইচাই বিচাৰি আহিছে নেকি 1 কোটি টকা বুলি কোৱা বুলি সেইটোৱে তোমাক সুখ দিলে নে কিন্তু এয়া হৈছে এই কথা শুনিলে আপোনাৰ মনৰ পৰা যি মৃত্যু হয় সেইটো গুচি যায় এই ভগৱত কথাই তোমাক মনৰ পৰা ভয়টো যেতিয়া গুচি যায় তুমি সেইকাৰণে ভগৱন্তৰ শ্ৰীচৰণক অভয় চৰণ শব্দটো লিখে তোমাৰ অভয় দুই চৰণে শৰণ লৈলো লৈ মোক নিজৰ দেখা কৰি কিন্তু আমি ভয়ানক জেগাতেই জন্ম লৈছোঁ অৰ্থাৎ ইয়াত জন্মিলে মৰিব লাগে নীতি আছে ধৰা কাৰণ এইখন কি লোক মৰ্ত লোক ইয়াত জন্মিলে মৰিবই লাগিব নীতি আছে ধৰা যি বস্তুৰ জন্ম আছে তাৰ মৰণো আছে জন্ম লিখাৰ লগে লগে ভগৱন্ত পুৰুষে মৰণটোও লিখিব তেতিয়া একেলগে গতিকে চাওক কিন্তু ভাগৱত কথাই কি কৰিব পাৰে যে মনৰ পৰা মৃত্যু ভয় আঁতৰাই দিব মৃত্যু ভয়টো আঁতৰাই দিব তুমি মৰ্ত্য লোকতেই থাকিবা কিন্তু মনৰ পৰা মৃত্যু ভয় মানে এনেকুৱা হয় ভাগৱত কথা শুনিলে ভিতৰত ইমান সাহস আহে আহক মৃত্যু কি কথাটো আছে মোৰ লগত নাম আছে নহয় মোৰ লগত মৃত্যুৰ গৰাকীটো আছে নহয় এই ভাবটো ভাগৱত কথাই আনি দিয়ে ইয়াত এইটো কথা নহয় যে আপোনালোকে সেই শুনিছে শুনিহে আছে আপোনালোকে বোলে নহয় আমিতো পাঠ কৰিব নোৱাৰোঁ নহয় শ্ৰৱণ শুনিব লাগে শুনাৰ লগে লগে মনৰ পৰা ভয়টো গুচি যায় কাৰ গৈছিলে ৰজা পৰীক্ষিতৰ গৈছিলে প্ৰমাণ আছে তাৰমানে ৰজা পৰীক্ষিতে সাপ পালে 7 দিনৰ ভিতৰত মৰিব লাগিব আজি প্ৰসংগত অলপ ওলাব 7 দিন পালে 7 দিনৰ ভিতৰত মৰিব লাগিব মই এই দেহ এৰিব লাগিব এইবুলি ভাবিলে ৰজা পৰীক্ষিতে ভাবি যেতিয়া ভাবিলে মই মৰণৰ পৰা কেনেকৈ বাচিম তেতিয়া ৰজা পৰীক্ষিতক বিভিন্ন ঋষিয়ে বিভিন্ন উপায় দিলে নানা মুনিয়ে নানা মত দিলে তেতিয়া ৰজা ক'লে মোক সকলোৱে মিলি এটা মত দিয়ক যিটো মই 7 দিনৰ ভিতৰত কৰিব পাৰোঁ তেতিয়া তাত অমায়া পুৰুষ আছিল মহামুনি সুখ তেওঁ অমায়া তেওঁ কোনো মায়া নাথাকে তেওঁৰ মায়া নাই তেওঁ কৈ দিলে যে শ্ৰৱণম কীৰ্তনম শুনা আৰু কীৰ্তন কৰা বোলো কি এইটোতো নতুন কথা আগতে মোৰ পিতামহসকলে যুধিষ্ঠিৰ ভীমহঁতে
যজ্ঞ কৰিছিল, ধ্যান কৰিছিল, তপ কৰিছিল, এইবিলাকে কৰি ভগৱানক পাইছিল। আপুনি যে আহি ক'ব লাগিছে শ্ৰৱণম কীৰ্তনম, শুনা আৰু, এইটোতো কোনো পুৰুষতে নতু শুনি নতু জানি। ৰজা পৰীক্ষিতে প্ৰথম কলি যুগত প্ৰথম ভাগৱত শুনিছে। গতিকে খুব মনে হে ৰজা, তোমাক মাতৃগৰ্ভত থাকোঁতে ভগৱন্ত পুৰুষে দেখা দি ৰক্ষা কৰিলে বোলে হয়, কিন্তু এতিয়া তোমাক সেই ভগৱন্তই তোমাক আৰু দেখা দি ৰক্ষা নকৰে। বোলে কিয়? বোলে ইতিমধ্যে দ্বাপৰ যুগ শেষ হৈছে, কলি যুগ আৰম্ভ হৈ 15 বছৰ গ'ল। কলি যুগত কোনোৱে কোনো ভগৱন্তই ক'তো কেতিয়াও কাকো দেখা নিদিয়ে, ৰজা পৰীক্ষিতকে দেখা নিদিয়ে। আৰু মোক ভগৱন্ত পুৰুষে বৈকুণ্ঠৰ পৰা কৈ পঠাইছে, হে মহামুনি খুব, তুমি যোৱা, গৈ তুমি ৰজা পৰীক্ষিত এই অমৃত বাণীখিনি মই য'ত সোমাই আছোঁ সেই বাণীখিনি তুমি কৈ দিয়া। আৰু কৈ দিলে ৰজাই তৰণৰ উপায় পাই। গতিকে হে পৰীক্ষিত, তোমাক আৰু ভগৱন্ত পুৰুষে দেখা আৰু নিদিছা। কোনোবাই যদি হাজাৰ মুখেৰেও কয় যে মই ভগৱন্তক দেখিছোঁ, এইটো অসম্ভৱ, সেইটো তাৰ ভ্ৰম হ'ব লাগিব। ৰজা পৰীক্ষিতকে দেখা নিদিলে, চাওকচোন, যাক গৰ্ভত কিন্তু দেখা দিছে, দি কিনে গৰ্ভত, মাতৃগৰ্ভত ভগৱন্ত পুৰুষ, কোনো মাতৃগৰ্ভতে সোমোৱা নাই, সেই ভগৱন্ত পুৰুষে উত্তৰাৰ গৰ্ভত সোমাই গৈছে, নিজৰ মাতৃৰ গৰ্ভতে সোমোৱা নাই ভগৱন্ত পুৰুষ, অৱতাৰহে লৈছে। কিন্তু ভকতক ৰাখিবৰ কাৰণে উত্তৰাই স্তুতি কৰিছে, আৰু স্তুতি কৰোঁতে ভগৱন্ত পুৰুষে সৃষ্টিৰ যি নিয়ম, তেওঁৰ যি নিয়ম, সেই ভাঙি দিলে। ভাঙি দি কি কৰিলে, উত্তৰাৰ গৰ্ভত সোমাই গ'ল। সোমাই গৈ দ্ৰোণীৰ ব্ৰহ্মাস্ত্ৰৰ পৰা হাত পাতি শেষত ৰজা পৰীক্ষিতে কৈ দিলে যে সেই 7 দিন 7 ৰাতি মহামুনি শুকৰ পৰা একেধাৰে কৃষ্ণ কথা শুনি গৈ থাকিলে। বেলেগ কথা শুনা নাই, এইখিনি কথাই শুনি গৈ আছে। 7 দিন 7 ৰাতিৰ পিছত মহামুনি শুকে ৰজা পৰীক্ষিতক কৈছে যে হে ৰাজন, 7 দিন হ'ল, ৰাতিপুৱাৰ মাত্ৰ সূৰ্য উদয় হোৱাৰ লগে লগে 7 দিন পূৰ্ণ হ'ব, মোৰ আৰু কৃষ্ণ কথা কোৱা শেষ হ'ল, তোমাৰো 7 দিন পূৰণ হ'ব, তৈক্ষকো আহিব, আৰু তোমাৰ যদি কিবা সুধিবলগীয়া কথা আছে তেতিয়াহ'লে সোধা, মই ক'ম দিয়া। তেতিয়া ৰজাই ক'লে, আজিকালিৰ মানুহ হ'লে ক'লেহেঁতেন, আজিকালিৰ ৰজাই হ'লে কি ক'লেহেঁতেন, যে আৰু অলপ কওক। কিয় ক'লেহেঁতেন? আজিকালি ৰজা হ'লে কিন্তু ক'লেহেঁতেন, কিন্তু মহাৰাজ পৰীক্ষিত মহাভাগৱত, তেওঁ তত্ত্ব কথা গোটেই গম পাই গৈছে। গম পোৱাৰ পিছত তেওঁ কিন্তু নক'লে যে মোৰ আৰু কিবা ক'ব, কিয় ক'লেহেঁতেন কওক অকণমান, কাৰণ তোক অহা নাই, 8 দিনত পৰিলে মই বেছি কৰিম, 7 দিনতে গোটাব, কৃষ্ণ কথা শুনোতে যদি 8টা দিন গুচি যায়। চাওক, ৰজাই কিন্তু ক'লে নাই নাই, মোৰ আৰু হে গুৰু, মোৰ শুনিবলগীয়া আৰু একো কথাই বাকী নাই, মই পৰম তৃপ্ত হৈ গ'লোঁ। তেতিয়া মহামুনি শুকে এটা ডাঙৰ কথা সুধিছিলে, বাৰু যদি তুমি আৰু সুধিবলগীয়া সোধা নাই, ইমান দিনটো ময়েই তোমাক উত্তৰ দি থাকিলোঁ, আজি তুমি মোক মোৰ এটা প্ৰশ্নৰ উত্তৰ দিয়া। শেষৰ দিনা ৰাতিপুৱালে ৰজা পৰীক্ষিত কৰিব, বোলে এই 7 দিন 7 ৰাতি তুমি মোৰ মুখৰ পৰা ভাগৱত কথা শুনি তুমি কি পালা, কি পালা? সেইটোৱে একমাত্ৰ প্ৰশ্ন কৰিছে শুকে ৰজা পৰীক্ষিত। তেতিয়া কৰ জোৰে ভগৱন্তৰ শুকৰ চৰণত পৰি ৰজা পৰীক্ষিতে স্পষ্টভাৱে, পৰীক্ষিতৰ ব্ৰহ্ম জ্ঞান প্ৰাপ্তি বুলি ভাগৱতৰ দ্বাদশ স্কন্ধত এই কথা আছে, কি বুলি আছে, পৰীক্ষিতৰ ব্ৰহ্ম জ্ঞান প্ৰাপ্তি, তেওঁ কি হ'ল, তেওঁ কৈ দিলে, হে গুৰু, মই ভাগৱতত 2টা বস্তু পালোঁ, এই 12 স্কন্ধীয় ভাগৱত, ইমান ডাঙৰ ভাগৱত, 7 দিন 7 ৰাতি কৈ আছে, তেওঁ মাত্ৰ 2টা বস্তুহে পালে বুলি কৈছে। বাকীবিলাক আমি যে কৈ থাকোঁ, অমুক আছে, তমুক আছে, অমুকে অমুকৰ লগত পুতেক হয়, এইবিলাক চব মিছা কথা। ৰজা পৰীক্ষিতে মাত্ৰ 2টা বস্তু বোলে, কি বস্তু? যে প্ৰথম যে মোৰ মনত যে মৰিবলৈ ভয় আছিল, সেইটো ভয়টো মোৰ মনৰ পৰা গুচি গ'ল, এতিয়া মোৰ মৰিবলৈ ভয় নাই, 1 নম্বৰ বস্তুটো মই সেইটো পালোঁ। ৰজা পৰীক্ষিতে নিজে স্বীকাৰ কৰিলে যে মোৰ প্ৰথমতে ভয় আছিল, মই যদি সব কথাই মৰিব লাগিব, তক্ষক নামৰ হাতে খুটিব, মই কেনেকৈ বাচি থাকিম, মোক তাৰে উপায় দিয়ক, কিন্তু এতিয়াতো মোৰ সেই কথাখিনিৰ পৰা
বেলেগটো একো করা নাছিল, একান্ত মানে কৃষ্ণ কথা শুনি আছিল, আপনার যেনেকা শুনি আছে আমি যেনেকে কই আছো এনেকে কে কই আছে আপনার নিচিন রজা পরীক্ষিত একান্ত মানে শুনি আছে, মাঝে মাঝে প্রশ্ন করে গই আছে। গতিকে রজা পরীক্ষিতে কলে যে মই কি বলি দেখিলো, ওই অভয় ব্রহ্মক রজা পরীক্ষিতে কৈছে, ও দেখাইলাই আপুনি অভয় ব্রহ্মক দেখাইলা আপুনি, তাহান্তে ভৈলু প্রবেশ তৈক্ষক মৃত্যুক লাগি গুরু মুরা নাহি ভয়লয় লেখ। হে গুরু আপনি কৈছিল তৈক্ষকর মৃত্যুর কারণে, তৈক্ষক নামের মৃত্যুর কারণে মূল তিল মাত্র ভয় নাই, কারণ আপনি অভয় ব্রহ্মর শ্রীসন্মুখ সেইকাৰণে ভাগৱত কথা শুনিলে কোনেও ধন ঐশ্বৰ্য বা বিষয় নাপায়, ই মিছা কথা। ভাগৱত কথা শ্ৰৱণ কৰিলে তোমাৰ মনৰ পৰা মৃত্যু হয় আঁতৰাই, আৰু আমি যে এইখিনি কথা আজি যে একান্ত মনে শ্ৰৱণ কৰিলোঁ মনত ৰাখিব, কিন্তু এইখিনি কথাৰ কাৰণে যমে যম সংহিতাটো আছে, ভাগৱতৰ শেষতো আছে, আৰু পদ্মপুৰাণতো আছে, আনকি গৰুড় স্কন্দ পুৰাণতো একেখিনি কথাই আছে। এইখিনি যে আমি কি কৰিম, এইখিনি কথাৰ সময়খিনি কথা ক'ম, তাৰ পিছত আৰু এটা বস্তু বাকী আছিলে মই সেইটোও কৈ দিওঁ যে আৰু কি দেখিলে, দুটা কৈছিলে, এটা হ'ল অভয় ব্ৰহ্মক শ্ৰীচৰণ দেখা, মৃত্যু হয় মনৰ পৰা আঁতৰি যায়। দুই নম্বৰ যে ভগৱন্তৰ অভয় দুখানী শ্ৰীচৰণ ভাগৱতত প্ৰকাশ হৈছে, ভগৱন্তৰ দুখানী অভয় শ্ৰীচৰণ ভাগৱতত প্ৰকাশ হৈছে। বেদ শিৰোমণি যাৰ গুৰুৱে লিখিছে, চৰণ বিকাশে বেদ শিৰোমণি যাৰ চৰণ প্ৰকাশে, বেদ শিৰোমণি মানে কি, বেদ শিৰোমণি মানে হৈছে শ্ৰীমদ ভাগৱত, বেদবিলাকৰ শিৰোমণি অর্থাৎ মুকুট সেয়া হৈছে শ্রীমদ ভাগবত গ্রন্থ। এই শ্রীমদ ভাগবত গ্রন্থত কি আছে, বেদ শিরোমণি যার চরণ প্রকাশে, বেদ শিরোমণি ভাগবতত যার শ্রীচরণের কথা বর্ণনা করা আছে। ও সুহি প্রভু গোপ রূপে বালকের মাঝে, সেই ভগবন্ত পুরুষে গোপ রূপে বালকর মাজত ঘুরি ফুরিছে, এয়া হৈছে ভাগৱতত থকা ৰজা পৰীক্ষিতৰ বচন। আৰু মনৰ পৰা যেতিয়া ভয় আঁতৰি যাব, তোমাৰ যি বস্তু তুমি উপলব্ধি কৰিবা সেয়া হৈছে আনন্দ। এই আনন্দ তোমাৰ ইটো জন্মতেই নহয়, জন্ম জন্মান্তৰলৈ এই আনন্দ ধন হিচাপে গুচি যায়, নামত সেই আনন্দ অনুভূতি আছে। আৰু ভগৱন্ত পুৰুষে এই নামৰ ধ্বনি শুনি ভিতৰত কেতিয়া নাচি থাকে কোনেও গমেই নাপায়, সেইকাৰণে ভগৱন্ত পুৰুষৰ এই ভাগৱত কথা শুনিলে মনৰ ভয়টো যেতিয়া আঁতৰি যায়, তেতিয়াহ'লে কি হয় যে নিৰ্ভয়ে ভগৱন্ত কথা নাম শ্ৰৱণ শুনি থাকা, আৰু তেতিয়া তোমাৰ আনন্দ আহি যাব। আৰু ভাগৱতত এইটোৱে কথা ক'লে যে যমে সুধিছে ভগৱন্ত পুৰুষ কলিযুগৰ প্ৰথম, হে প্ৰভু প্ৰভু আপোনাৰ ওচৰলৈ আহিছোঁ, কিয় আহিছা যম, যে এতিয়া মৰ্তটো নতুন জনম এটা আৰম্ভ হ'বলৈ হৈছে, বোলে হয় কলিযুগ আৰম্ভ হ'ব, কলিযুগত যুগধৰ্ম, বোলে কলিযুগত যুগধৰ্ম হৈছে মূল গুণানুকীৰ্তন শ্ৰৱণ কীৰ্তন কৰা, ইয়ে যুগধৰ্ম, বেলেগ আৰু নাই, সত্য যুগে ধ্যান, তেতা যুগে যজ্ঞ, দ্বাপর যুগত পূজা, কলিত হরির কীর্তন বিনাই আওর নাহিকে দুজা, এইবুলি মূল দয়ালু কৃপালু মাধব মহাপুরুষে মিনতি বচন বলেছে, সেই মিনতি বচন বোলা সর্বদা, মিনতি মানে হাত জোর করে কৈছে, মহাপুরুষ গুরুজনে হাত জোর করে আমাক কৈছে, আমি মিনতি বচন শব্দটোর অর্থটো আপনি চাব, মিনতি বচন মানে কি, গুরুয়ে হাত জোর করে কৈছে, হে লোকসকল মিনতি বচন বলো সর্বজন শুনিও শাস্ত্রর মর্ম, শাস্ত্রবিলাকে কি কৈছে শুনাশুন, আপন কুশল চা দেবে তেবে, যদি নিজের হিত নিজে চিন্তা করে চাইছা, নেরিবাহা যুগ ধর্ম
যুগৰ ধৰ্ম নিদিবা, সত্য যুগে ধ্যান, কলি যুগত কৰিলে তুমি সফল নোপোৱা, কলিয়ে তোমাক ধ্যান সফল হ'বলৈ নিদিয়ে, তেতা যুগে যজ্ঞ, তাকো যদি কলিত কৰা তুমি সফল নোপোৱা, তোমাক বাধাই বাধা দি বুজি থাকিব। দাপৰ যুগত পূজা, দাপৰ যুগত পূজা আছিল কৰিছিল, কলি যুগত তুমি কৰিলে কিন্তু তাৰ পৰা সুফল নোপোৱা, ভস্মত আহুতি দিয়া নিচিনা হয়। কলিত হৰিৰ কীৰ্তন বিনাই আৱৰ নাহিকে দুটা, আৰু দুই নম্বৰ বস্তুটো নাই এইবুলি কি কৈছে গুৰুৱে, উপদেশো দিয়া নাই, হাত জোৰ কৰি মিনতি বচন বুলিহে আমাক কৈছে, উপদেশো দিয়া, সেইটো উপদেশো নহয়। চাব আপোনালোকে, গুৰুৱে আমাক প্ৰাৰ্থনা কৰি কৈছে, সকলো লোককে কৈছে, চাওক। গতিকে এই কথাখিনি জমে সুধিছে, মই এতিয়া নতুন নিয়মটো কওকচোন, বাৰ বৈষ্ণৱৰ ভিতৰত মই আছোঁ বোলে, অঁ জম তুমিতো বাৰ বৈষ্ণৱত আছা, কিন্তু মই আপোনাৰ গুণান কীৰ্তন শ্ৰৱণ কীৰ্তন কৰিবলৈ মই সুবিধা নাপাম নেকি? ভগৱন্ত পুৰুষে কৈছে কিয় নাপাবা তুমি, বোলে মই যদি পাওঁ কিন্তু মই যেতিয়া যিফালে যাওঁ তাতকৈ আগতে জীৱবিলাক দৌৰ মাৰে। জমে কৈছে লগ পোৱাটো বেলেগে কথা, সৎসংগটো বেলেগে কথা, মই যিফালে যাওঁ তাতকৈ আগতে জীৱবিলাক দৌৰ মাৰে মোৰ ভয়ত, জমৰ ভয়ত, গতিকে মোক কিবা এটা। তেতিয়া জমে কৈছিলে, দমক কৈছিলে ভগৱন্ত পুৰুষে, হে জম, য'ত কলিযুগত য'ত মোৰ গুণানুকীৰ্তন শ্ৰৱণ কীৰ্তন হৈ থাকিব তাত তুমি যম ৰজা হিচাপে থাকিব নোৱাৰ, তাত তুমি বৈষ্ণৱ হিচাপে থাকিব লাগিব, তাৰ ব্যতিৰেকে ব্ৰাহ্ম কথা যত ওলাই থাকিব তাতহে তুমি ৰজা, তোমাৰ ৰাজত্ব সেইখন, আৰু ইয়াত মই ৰজা। গতিকে এই জীৱখিনি অকল মনুষ্যই নহয়, ইয়াতে যত যিমান জীৱ আছে সকলোৰ কাৰণে যম এতিয়া বৈষ্ণৱ, বৈষ্ণৱ মানে যমে এইখিনি আয়ু ক্ষয় কৰিব নোৱাৰে, আৰু নোৱাৰিলে এইখিনি আমাৰ স্ত হ'ল নে নহ'ল সেইখিনি কাৰণে গুৰুৱে কৈছে কি কৃষ্ণ কথা সুধিলে পৰম আয়ু লাভ হয়, এইখিনি সময়ৰ কাৰণে ঘড়ীৰ কটাডাল ৰখাই থৈ দিলে ভগৱন্ত পুৰুষে, এইখিনি কৈছে যে সেইখিনি কাল কালৰ দায়িত্বটো ভগৱন্ত পুৰুষ, গতিকে ৰখাই থৈ দিলে, বাকী তাৰ ব্যতিৰেকে যি য'ত কৃষ্ণ কথা ওলোৱা নাই তাত কিন্তু আয়ু জমে ৰজা হিচাপে ক্ষয় কৰিব। ইয়াতো ঘড়ীটোত সাতটা বা চাৰে সাতটা বাজিছে, বেলেগ এটাটো বাজিছে, কিন্তু ইয়াৰ জীৱখিনিৰ কাৰণে এইখিনি পৰমায়ু জমে ক্ষয় কৰিব নোৱাৰে, এইখিনি কি ৰখাই থৈ দিলে তাতে যিমান সময় থাকিব, তাৰপিছত যেতিয়া গ্ৰাম্য কথা ওলাই যাব, বেলেগ কথা ওলাব, তেতিয়া কিন্তু আকৌ সি আৰু জম ৰজা হৈ গ'ল। এতিয়া বৰ্তমান কৃষ্ণ ৰজা, এয়া হৈছে পৰমায়ু। এতিয়া মন মহাপুৰুষ কৃপালু দয়ালু গুৰুসকলে 120 বছৰ 130 বছৰ পৰমায়ু লাভ কৰিছে, চাওকচোন বেছি সময় কৃষ্ণ কথাতে থাকে, তেওঁলোক সুচতুৰ, পৰম চতুৰ শিশি বুদ্ধিত পুখলাতি যিটো মাধৱৰ গুণ গাবে, সেইজন মহাচতুৰ মানুহ, তেওঁ বয়স তেওঁ আয়ু এনেকৈ বৃদ্ধি কৰে, প্ৰতিটো দিনত যদি এঘণ্টাও কৃষ্ণ কথা নিজে হ'লেও শ্ৰৱণ স্মৰণ কৰিব পাৰি, কীৰ্তন কৰিব পাৰি, এঘণ্টা তুমি পৰমায়ু লাভ কৰিব, সেই ঘণ্টা সেইকাৰণে গুৰুৱে কয় প্ৰতিদিনেই নাম লোৱা, নাম লোৱা মানে কি, তুমি 10 মিনিট হ'লেও তুমি দিনটোত 24 ঘণ্টাত 10 মিনিট হ'লেও পৰমায়ু লোৱা, কেতিক্ষণে আয়ু পৰে কেতিয়াও ঠিকনা নাই, এই যেতিয়া লৈ থাকিবা সিফালে বাঢ়ি গৈ থাকিব, এয়া কুচতু লোকৰ কাম। গতিকে এইদৰে ভাগৱতত যিটো বস্তু আছে ই আনন্দ জন্ম জন্মান্তৰলৈ ই গুচি যায়, অকল ইটো জন্মতেই নহয় পিছৰ জন্মটোতো এই কৃষ্ণ কথাখিনি আপোনালোকৰ লগ লাগিব। গতিকে এইখিনি সময় আমি যিমানে বেছি দিব পাৰোঁ সিমানে আমাৰ পৰম আয়ু লাভ, আৰু মৃত্যু ভয়ৰ পৰা একেবাৰে বাচি থাকক। কোনো কথাই নাই যমক কৈছে, ইয়াতো যম মানে নিয়ম, ইয়াতো আত্মা বাজিছে, বেলেগেতো আত্মা যম আছে, কিন্তু ইয়াত বৈষ্ণৱ হিচাপে আছে, তাত ৰজা হিচাপে আছে, তাত ক্ষয় হ'ব, তাৰ ভিতৰিকে তাত ক্ষয় হ'ব, আৰু ইয়াতে যোগ হ'ব, যোগ মানে ক্ষয় নহয়,
গদিকে ইয়া হইছে ভাগবত কথা আৰু ভাগবত কথাৰ মই আজি বহুত খুব সুন্দৰ এটা আখ্যান আমাৰ সংখাৰী লোকসকলৰ কাৰণে আমি আলোচনা কৰিম যেটো আপোনালোকে আটাই ভাল ন মনোযোগেৰে শুনি শুন কৰি কি মুনিলন্ত ভূত অতহিতে আশ্চৰ্য যেন হৈলা অদ্ভুত আমাৰ সংসাৰী ধৰ্মৰ শাস্ত্ৰ হৈছে ভাগৱত সেইকাৰণে ভাগৱত আৰম্ভতেই সংসাৰী লোকসকলক সতৰ্ক কৰি দিছে এই ভাগৱত শাস্ত্ৰ কোনো জপ তপ ঋষি মুনি জ্ঞানী পণ্ডিতৰ কাৰণে নহয় এই ভাগৱত শাস্ত্ৰ একমাত্ৰ সংসাৰী লোকৰ কাৰণেহে ভাগৱত শাস্ত্ৰ সেইকাৰণে ভাগৱতৰ প্ৰথম স্কন্ধতেই গুৰুৱে সংসাৰী লোকসকল গৃহ সংসাৰখন যাতে সকলোৰে সুখৰ হয় শান্তি মন হয় আৰু কলিয়ে যাতে কোনো কধ্যে প্ৰৱেশ কৰিব নোৱাৰে তাৰ কাৰণে সতৰ্ক হিচাপে বাণী হিচাপে প্ৰথম স্কন্ধৰ ছয় নম্বৰ অধ্যায়তেই এই কথা বৰ্ণনা কৰি দিলে সেইখনলৈকে দিলে নপঢ়িবও পাৰে সময় নাপাবও পাৰে প্ৰথমতে দিলেতো তেওঁলোকেতো নপঢ়াৰ কোনো কথা নাই পটককৈ পঢ়ি দিব কিবা নহয় কিবা প্ৰসংগত ওলাই যাব গতিকে তেতিয়া তেওঁলোক ৰক্ষা কৰিব সেইকাৰণে ৰজা পৰীক্ষিতে কি কৰিলে দে ইতিমধ্যে ভগৱন্ত পুৰুষ যোৱাই নাই বৈকুণ্ঠলৈ অকালত কলিৰ জন্ম হ'ল অকালত কলি আহিলে আহি পৃথিৱীত কি কৰিলে লুকাই চোৰাই থাকিবলৈ ধৰিলে অকালত যে কলি আহিছে তাৰ প্ৰমাণ আছে এক নম্বৰ প্ৰমাণটো কি কওকচোন অকালত কলি আহিছে ভগৱন্ত পুৰুষ আছে পিতা ব্ৰহ্মাই কলিক কৈছে আপোনালোকে কল্কি পুৰাণত এই কথা আছে ভাগৱত পুৰাণত নাই ভাগৱত পুৰাণ শেষলৈ বেলেগ কথা অলপ আছে কলিৰ কথা আছে কল্কি যে ব্ৰহ্মাৰ কণুৰ পৰা দেহৰ পৰা কলিৰ জন্ম জন্ম পায়ে মস্তকডাল তাৰ কোনলৈ কলি জন্ম হৈছে জন্ম পায়ে গৈছে পিতা মোৰ দেশখন দে মোৰ ৰাজ্যখন দে ব্ৰহ্মাই ভাবিলে এইটো কেনেকুৱা সতি সন্ততি জন্ম দিলোঁ জন্ম পায়ে ই মাটিৰ ভাগ বিচাৰিছে ইটো ইটো মোৰ ব্ৰহ্মলোকৰ বস্তু নহয় সেই ইয়াক এক তাক থাকিব দিব নোৱাৰি এতিয়া কৈছে ৰ ৰ তই জন্ম পালি বুলি তই এতিয়া মাটিৰ ভাগ নাপাবি তাৰ ৰাজ্যখন লাগে তোমাৰ ৰাজ্যৰ হ'লেও মোক আধা দিয়া নাই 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 তোক ব্ৰহ্মলোকত মই স্থান নিদিওঁ দেৱলোকত তোৰ স্থান নাই পিতৃলোকত তোৰ স্থান নাই বোলে ক'ত তোৰ মৰ্ত্যলোকত স্থান আছে কিন্তু এটা কথা মনত ৰাখিবা মৰ্ত্যলোকত এতিয়াও তোমাৰ স্থান নাই কাৰণ তোমাৰ সময় আৰম্ভ হোৱা নাই ইতিমধ্যে ভগৱন্ত পুৰুষ তাত আছেই ভগৱন্ত পুৰুষ যেতিয়া বৈকুণ্ঠলৈ গুচি আহিব তাৰ পিছতহে তুমি ৰাজ্য লৈ ল'বা কিন্তু দুষ্টৰ দুষ্টালী বুদ্ধি হ'ব আপোনাৰ আজ্ঞা হিৰোধাৰ্য এইবুলি কওঁতে কৈয়ে তেওঁ লগে লগে মৰ্ত্যলোকত মাটি বিচাৰি আহি গ'ল নহয় জাগা বিচাৰি মই আগতে শুকনি পুতিম যায় কলি যে আহি গ'ল তাৰ প্ৰমাণ প্ৰথম যুধিষ্ঠিৰৰ গাত লাগিলে যুধিষ্ঠিৰৰ নিচিনা ধৰ্মৰাজেও পাখা খেলিবলৈ মন গ'ল চাওক যি ধৰ্মৰাজ যুধিষ্ঠিৰ তাৰো জোৱা খেলিবলৈ মন গ'ল বা বিদুৰে বাধা দিছে নেখেলিবা কিন্তু খেলিলে খেলাৰ পাছত কি হ'ল দুই নম্বৰ ৰজস্বলা নাৰী ৰাজ দৰবাৰত বিজ্ঞ বিজ্ঞ ভকত বৈষ্ণৱ থাকোঁতেই ৰজস্বলা নাৰীক ব্যৱস্থা কৰিবলৈ দুখাখনে চুলিত ধৰিলে দুই নম্বৰ আছিল চুলিত যোৱাবাসাত কলি সোমাই গ'ল সেইকাৰণে যুধিষ্ঠিৰক ভগৱান কৃষ্ণই সহায় নকৰিলে নহ'লে কোনকোটা শকুনি তিনিবাক খুৱাই দিলেহেঁতেন কিন্তু কলি সোমাই গ'ল যোৱাত কেশত সোমাই গ'ল দ্ৰৌপদীৰ গৈ কেশত ধৰিলে কাৰণে দুখাখনৰ গালৈ কলি গুচি গ'ল এয়া চাওক কেনেকুৱা ধৰণৰ কাম তিনি নম্বৰ গৃহ দাহ কৰিলে গৃহ দাহ কৰিলে যৌতুক গৃহটো দাহ কৰিছে গৃহদাহটো তাতো কলিৰ নিবাস কৰিছিল ভগৱন্ত পুৰুষে তাকো তাতো শুদাই নিদিলে মানে দাহ্য কৰাই দিলে তাৰমানে ধৰ্মক ধৰিছে আৰু যুধিষ্ঠিৰক ধৰিছে আৰু সেইবাৰ কলিয়ে ধৰ্মক ধৰিছে তাৰ পৰা শেষত গৈ
অসস্তমা ব্রাহ্মণ সন্তান কুইছকা শিশুক পাঁচটা দ্রৌপদীর পুত্র কাটি বেলালে শিরচ্ছেদ করি অসস্তমার কি রুম অসস্তমায় দ্রৌপদীর পাঁচটা পুতেক আছিল যুধিষ্ঠিরর সন্তান তো যুধিষ্ঠিরর নিচিনা ভীম তো ভীমর নিচিনা অর্জুন তো অর্জুনের নিচিনা পাঁচটা সন্তান লো মাক দ্রৌপদীয়ে সেই শিবিরত শুই আছিল আর অসস্তমায় দুর্যোধনের আগত সেই দৈপায়ন হ্রদত লুকাই থাকা দুর্যোধনের আগত কথা দিছিল যে মই আজি রাতির ভিতর মানে পাঁচ পাণ্ডবর শিরচ্ছেদ করে লই গুছি আহিম তোমার আগত দি দিম মোর যদি করব নো মই আত্মদাহ দি মরিম এইবিল অসস্তমায় কথা দিছিল আর রাতি গৈ সেই পাণ্ডব শিবিরত যত দ্রৌপদী শুই আছে শুই থাকা পাঁচটা পুতকর ডিঙি পঞ্চ পাণ্ডব বলে কাটি লই গুছি আহিল আহি দুর্যোধনের আগত পেলাই দিছে সখি মই আনিলু এয়া চোয়া যুধিষ্ঠির এয়া চোয়া ভীম এয়া চোয়া অর্জুন দুর্যোধনে বিনায় বিনায় কান্দিছে আর তার অসস্তমাক একেবারে অশ্লীল গালি পড়ছে হে অসস্তমা তুমি কি করিলা আমার তো গোটেই গুছি গল যে পাণ্ডবর এই পাঁচটা সন্তানে আমার অন্তত ক্রিয়াকর্ম খিনি করিলে হেতেন তারও তুমি সচ মারিলা ইয়াত দুর্যোধন ভীম অর্জুন নহয় তেওঁলোকৰ সন্তানহে ইহতে আমার কামখিনি করিল আমার উত্তর পুরুষ এওঁলোক এইবিলাক কলি যে সোমাই গল ভগবন্ত পুরুষ থাকলে তার প্রমাণ আর তেতিয়া কলিয়ে ভগবন্ত পুরুষ যাওয়ার পাছত বৈকুণ্ঠ যাওয়ার পাছত সকলে জানা হয়ে গেল যে কলি আহি রজা পরীক্ষিত রজা হল আর ভগবন্ত পুরুষ বৈকুণ্ঠত গল ভীম অর্জুন নকুল সহদেব সেইলৈ গল স্বর্গারোহণ করিলে এটা রজা পরীক্ষিতে ভাবিলে মই কলিক বিচারি বিচারি যাম মই গোটেই পৃথিবী দিগ্বিজয় করে ফুড়িম যার রাজ্যতে কলিক পাও রজাকো মারিম কলিকো মারিম এইবুলি প্রতিজ্ঞা ললে প্রতিজ্ঞা লৈ রজায় দিগ্বিজয় করবলৈ আরম্ভ করিলে আর কলি কুচতুর ভাবিলে পুলিশের ঘরত যদি চোর লুকাই থাকে পুলিশে বাহিরত বিচারিব নিজের ঘরত তো নিবিচারে সেই কারণে কলিও সেই পলিসি লৈ ললে অর্থাৎ রজ্যর রজার পরীক্ষিত রাজ্যতেই লুকাই থাকে আর রজাই গোটেই জম্বুদ্বীপ ভ্রমণ করে আহিল আর প্রত্যেককে কলে যে যে রাজ্যতেই যার রাজ্যতে কলিক আশ্রয় দিবি মই তাকেই মানিম তেতিয়া কি হল ভাগবত এই কথা আরম্ভ করেছে এইদরে হে হরি নাম সকরি দিগ্বিজয় অজয় পরীক্ষিত পাইলা পাছে রথে কুরুক্ষেত্র সমন্বিত হে দেখিলা নিপতি দৈতে বিচারি ফুরন্তে ওরা মাসে ধেনু বিষ দুই দুঃখ টকান দন্তে অমৃণাল ধবল বৃক্ষ কাম্পে তরা তরি চরণ ততারই ক্ষুদ্র গোটে দণ্ড ধরি ভয়তে তেজিলা যেন মল মূত্রয়াতি চরণ প্রহারে ধেনুক করে শাস্তি হে রাম কান্দন্তে আসন্তে বহে লুত বনয়নে অয়নাথ কমারে যেন দুর্জন তানে পরাম হেন দেখি খেদি গইলা রাজা আছে বেছে হাতে খরধনু ধরি সুবর্ণর রথে মেঘর গম্ভীর ধনী বুলিলা বসন হন তয় কহ ওরে অধম দুর্জন মুহুর রাজ্যত কর ইমত দুর্বল মরিবাক শঙ্কা নাই পর কহির নিষ্ফল নিপতির বেশ তয় কর্মত সন্ধাল অহেন জান পাইলু আসি তুর জম কাল অগৈলন্ত বিদুর মাত্র কৃষ্ণ ধনঞ্জয় এতে কেহে অন্যায় কর দুরাশয় মহন্ত কপিরা কর মুহুরয়াগত অরহ রহ ভাঙ্গ আজি মুহুর মহন্ত রজা পরীক্ষিতে গোটেই দিগ্বিজয় করে আহি ঘুরি ঘুরি কুরুক্ষেত্র যত মহারণ লাগিছিল তাতে একটা ডাঙর বিশ্ব দেখিলে কি যে
এজনী গাই গৰু আৰু এটা বৃষপ বৃষপটো মানে এটা মানে পাখণ্ডই কোবাই কোবাই ঠেংবিলাক ভাঙি পেলালে তিনিখন ঠেং ইতিমধ্যে কোবাই কোবাই ভাগিলে আৰু এখন ঠেঙত থৰক বৰককৈ বিষপটো আছে আৰু গাইজনীয়ে ওচৰত কান্দি আছে সঁচাই হৈছে এইটো বৰ ডাঙৰ অন্যায় কথা এইটো কেনেকুৱা প্ৰাখণ্ড গোমাতৃক প্ৰহাৰ কৰিছে যি গোমাতৃক প্ৰতিদিনে ভগৱন্ত পুৰুষে প্ৰণাম কৰে প্ৰতিদিনে সাপ ভগৱন্ত পুৰুষৰ মাতৃ কেইগৰাকী বুলি জানে আপোনালোকে আপোনালোকে জানে ভগৱন্ত পুৰুষৰ মাতৃ বৰ বেছি তিনিগৰাকী নহয় তিনিগৰাকী নাম আমাৰ মুখত ওলাই আছে কিন্তু ভগৱন্তৰ সাতগৰাকী মাতৃ প্ৰতিদিনে ভগৱন্তই সাতগৰাকী মাতৃক প্ৰণাম কৰে ভাগৱতৰ প্ৰথম স্কন্ধতে এই কথা আছে কুৰুক্ষেত্ৰৰ পৰা যেতিয়া ঘূৰি আহে আহি যেতিয়া দ্বাৰকাত প্ৰৱেশ কৰে ভগৱন্ত পুৰুষে সাতগৰাকী মাতৃক একেলগে প্ৰণাম কৰিছে এক নম্বৰ হৈছে দৈৱকী জন্মদাতৃ মাতৃ মনত ৰাখিব দুই নম্বৰ যশোদা পালক মাতৃ তিন নম্বৰ ৰোহিণী বৈ মাতৃ চাৰি নম্বৰ বেদমাতৃ বেদমাতৃ বেদৰ মাতৃ ভগৱন্তৰ মুখৰ বচনে বেদ তেওঁৰ মাতৃ তাৰপিছত পাঁচ নম্বৰ গোমাতৃ অৰ্থাৎ গোত ভগৱন্ত পুৰুষে মাতৃ হিচাপে পালন কৰে যে গোৱে যিহেতু সকলোকে পালন পোষণ কৰে গোত মাতৃ হিচাপে পালন কৰে গোমাতৃ তাৰপিছত হৈছে গুৰুমাতৃ গুৰুপত্নীসকল সদায় গুৰুমাতৃৰ নমস্য আৰু কেতিয়া ক'লোঁ ছয়টা হ'ল নহয় এক বেদমাতৃ গোমাতৃ আৰু অধৰা মাতৃ আৰু হৈছে ধৰা এই পৃথিৱী গতিকে এই ছজনী সাত প্ৰকাৰৰ মাতৃ আছে এই সাত প্ৰকাৰৰ মাতৃবিলাক গোমাতৃ আছে এই গোমাতৃৰ ওপৰত এনেকৈ অত্যাচাৰ কৰিছে এইটো ক'ৰ পাখণ্ড আহিল পাখণ্ড মানে কি পাখণ্ড শব্দটোৰ অৰ্থ হৈছে পাপযুখণ্ড যাৰ গাত পাপৰ চিন দেখা যায় সিয়েই পাখণ্ড কোনো জাতি ধৰ্ম কৰ্ম ইয়াত নাই যদি পাপৰ চিন থাকে তেওঁ পাখণ্ড হৈ পৰে একোটা সময়ত ইন্দ্ৰও পাখণ্ড হৈছিলে ইন্দ্ৰ প্ৰাখণ্ড হৈ কি কৰিছিলে জানেনে পৃথুৰাজৰ যজ্ঞৰ পৰা ঘোঁৰাটো লৈ গুচি আহিছিল পৃথুৰ পুতেক আছিলে বিজিতাস্য বিজিতাস্যক পৃথুৰাজে ক'লে যোৱা মোৰ ঘোঁৰাটো লৈ আহা তুমি তেতিয়া বিজিতাস্যই খেদি গ'ল খেদি যাওঁতে ইন্দ্ৰই দেখিলে এতিয়াতো বিজিতাস্য আহিব শিৰচ্ছেদ কৰিব পাখণ্ডৰ ৰূপ এটা লৈ লৈছিল ভগৱতত স্পষ্ট লিখা আছে দেই মই আপোনালোকে পৃথুৰ যজ্ঞৰ ক্ষেত্ৰত পাব তেতিয়া ইন্দ্ৰই ভয়তে কি কৰিলে পাখণ্ডৰ ৰূপটো হাবিৰ মাজত এৰি দিলে এৰি দি ইন্দ্ৰৰ বেগ হৈ স্বৰ্গলৈ দৌৰ মাৰিলে তেতিয়া বিজিতাস্যই কয় ইন্দ্ৰ এইটো কি ৰূপ ল'লে এইটো মই পাখণ্ড বুলিয়ে ভাবিছিলোঁ এতিয়া নহয় ইটো ইন্দ্ৰ স্বৰ্গলৈ গুচি গ'ল এই দেশযোৰ সোনকাই থলে নহয় যিটো দেশ সোনকাই থলে সেইটো দেশ এই হাবিত যে কিছুমান ভণ্ড তপস্বীবিলাক আছে গলত মুণ্ডমালা কিবা কিবি বাঘৰ চাল একদম চাই তাই পিন্ধি যে যতা ততা কৰি সেই ব্যক্তিকে লৈছিল আৰু সেই ব্যক্তিক সিহঁতে লৈ ল'লে ভাগৱতত একদম স্পষ্টভাৱে লিখিছে সেই ব্যক্তিটো সিহঁতে লৈ ল'লে লৈ এতিয়া পাখণ্ডৰ কৰ্মবিলাক সিহঁতে কৰি ফুৰে মানুহ ঠগি ফুৰে অভিচাৰী মন্ত্ৰবিলাক দিয়ে কোনো ভক্তিৰ ভৰটো নেজানে তত্বৰ তটো নেজানে নেজানি কি কৰে মানুহবিলাকক মুহি ফুৰে মুহি অনাচাৰ ব্যভিচাৰ কৰি ফুৰে সেই পাখণ্ডৰ ৰূপটো ইন্দ্ৰৰ ৰূপ ইয়েতো কলকিয়ে এটা পাখণ্ডৰ ৰূপ লৈ কোবাবলৈ ধৰিছে গোটেই গাটোত পাপৰ চিন তেতিয়া ৰজাৰ খং উঠিলে খং উঠি তৰোৱাল লৈ আগবাঢ়ি গুচি গ'ল গুচি গৈ কৈছে যে তই মোৰ এই ৰাজ্যত এনেকুৱা কাম কৰিব পাৰিত তই ক'ৰ পৰা আহিছ তোক পৰিচয়টো দে ৰজাইতো কলিক বিচাৰি ঘূৰি ফুৰিছে কলিক ধৰিব পৰা নাই গতিকে জেগাত যেতিয়া পাই গ'ল তাৰপিছত সিটো একো নকয় ভাগৱতত আছে এইটো কথা তেতিয়া ৰজাই এই বিষপ আৰু মানে গাইজনীক সুধিলে যে তোমালোকৰনো কোন আৰু তোমালোকে এই দুখ কষ্ট কিয় পাই আছা মোৰ ৰাজ্যত থাকি এতিয়া মনত ৰাখিব ভাগৱতে অৰ্থাৎ সেয়া কোন যিগৰাকী গাই আছিলে গাইজনী হৈছিল পৃথিৱী
পৃথিবীর দুঃখ ভগবন্ত এরি গল তেওঁর বুকুতেই ভগবন্ত পুরুষে চরণ চলাই নানা নীলা খেলা করে বড় ভাল লাগি আসে। ভগবন্ত গোল যাওয়ার লগে লগে কলিয়ে দেখিলে ধর্ম কিন্তু বিক্ষিপ্ত হয়েছে, ধর্ম হয়তে ধর্মই বিক্ষোভ রূপ লৈছে আর পৃথিবীয়ে গাই রূপ লৈছে। ধর্মর তিনিখন ঠেং অর্থাৎ গরুজনী চারিখন ঠেং অর্থাৎ সত্য শৌচ ক্ষমা আর দয়া, এই চারিখন ঠেং ধর্ম। ধর্মবান মানুষ সত্যবান হব লাগিব, ধর্মবান মানুষ দয়াবান হব লাগিব, সত্য শৌচ শৌচাচার নীতি নিয়ম আচার বিচার থাকিব লাগিব আর ক্ষমা, এই চারিখন ঠেং ধর্ম। যার এই চারিটা গুণ নাই তেওঁ ধার্মিক নহয়। তার ভিতর তিনিখন ঠেঙে ভাঙি দিলে শৌচ দয়া আর ক্ষমা, এই তিনিখন ঠেং ভাঙিলে সত্য নামৰ ঘড়িখনত তরক বরক হয়ে আছে। এতিয়া দুখর যে তোমালোকক এনেকুৱা দুখ কোনে দিছে কিয় দিছে, তেতিয়া ধর্মই রজার চরণত পড়ি দেখা দিয়া নাই গরু হিসাবে বিষব হিসাবে দুখর কারণ কইছে শুনিব যে আমি কিয় দুখ পাও আর দুখ পালে আমি কার ওসরলে গলে কোনে কি বলে কম। এয়া ভাগবতর মত কি বলে কৈছে ভাগবত, হে হরি রাম হে রাম হরি রাম হে রাম কি কহিব পাণ্ডবর মহাগুণ গণ যাক সেবা করন তয়া গুণী নারায়ণ। রজাক কৈছে ধর্ম, হে রাজা তোমালোকৰ পূৰ্বপুৰুষৰনো কিমান কথা কম যাক ভগৱন্ত পুৰুষে আহি তোমালোকৰ সেৱা কৰিছিল, আৰু তোমাক মই খুব ক্ষুদ্ৰ বিশ্বাসে কেইটামান কথা কওঁ, সেইখিনি কথা তুমি ভালদৰে শুনা। অ ৰাম তা সম্বাৰ বংশ তুমি পৰম পবিত্ৰ দিলাহ অভয়দান আন কোনো চিত্ৰ, তুমিতো আমাক অভয় দিছা সি একো কৰিব নোৱাৰে বুলি, এতিয়া মই তোমাক আমি দুখ পোৱাৰ কাৰণটো কোনে কি কয় মই তোমাক কৈছোঁ শুনা শুনা কি বুলি কৈছে, অ কোনে দুখ দেই যিটো কুচিলা সংশয় আমি দুখ পোৱাৰ কাৰণ অ ৰাম কি কহিবে নপাৰো তাক নিপতি নিশ্চয় কি কাৰণে দুখ পালো আমি কোনেও নিজে নিজে ক'ব নোৱাৰো। আজি কিবা এটা দুখ পালো নাভে নেকি নিজৰ ধাৰণাটো অহা নে নাহে প্ৰথম ৰ মই নিজেতো ক'ব পৰা নাই কিয়ৰ কাৰণে মোৰ এনেকৈ দুখ হৈছে মোৰতো হ'ব নালাগিছিল, তেতিয়া তুমি যাৰ ওচৰত যি বুলি যোৱা সেইটোৱে ক'ব কেনেকৈ কি বুলি ক'ব, অ ৰাম জ্ঞানী বোলে দেই দুখ আত্মা এ আত্মা ক, যদি জ্ঞানীসকলৰ ওচৰত যোৱা সেই আত্মাইহে আত্মাক দুখ দিয়ে, তুমি দুখ পোৱাৰ কাৰণটো তোমাৰ আত্মা, জ্ঞানীবিলাকে ক'লে তেনেকৈ ক'ব। হে রাম কুতর কি পণ্ডিতে দুঃখে নানা দেবতা ক, আর কুতর কি পণ্ডিত সকলে ওই দেবতার দুঃখ হলে যে হনুর দুঃখ রাহুর দুঃখ কেতুর দুঃখ এইবিলাক কুতর কি পণ্ডিতর বচন, জ্ঞানীয়ে কব আত্মা আত্মার দুঃখ দিয়ে আর কুতর কি পণ্ডিতে কি বলে কব যে এই ঘর দুঃখ আংটি বিন বুঝে না, এই কুতর কি পণ্ডিতর দুঃখ দুখ পায় বেলেগে দুখ লাগে দেবতা চাওকচোন। আৰু তাৰপিছত কি বুলি কৈছে, হে ৰাম গ্ৰহে পিৰৈ দৈৱ গৰ জ্যোতি সপ্ৰমাণ, গ্ৰহে পিৰে আৰু জ্যোতিষৰ ওচৰত যদি যোৱা এই গ্ৰহত দুখ লাগিলতো মংগল গ্ৰহত অমুকত অমুক চলিছে আৰু প্ৰমাণ হিচাপে জ্যোতিষাস্ত্ৰখন দেখাই দিব চা তুমিতো বুঝিও নোপোৱা চক্ৰ হৃদাল হা কি বুলি কৈছে, গ্ৰহে পিৰে জ্যোতিষে ক'ব এই শাস্ত্ৰখন চোৱা এই এই শাস্ত্ৰমতে তোমাৰ এইটো দুখ লাগি, তাৰপিছত অ মীমাংসকে বোলে ক'বে কৰ্মেশে প্ৰধান, মীমাংসক বুলি এখন শাস্ত্ৰ আছে আৰু মীমাংসক আমাৰ সমাজ ব্যৱস্থাটো আছে কোনবিলাক জানে আমি মীমাংসা কৰি দিওঁ যে মাজৰ মানুহ হৈ তেওঁ ক'ব এই তোৰ কৰ্মৰ কাৰণেতো এনে দুখ পালি, ইও আছিল জোৰত সিও আছিল জোৰত দুয়োটাই সেই খুন্দা খুন্দি খালে
হওয়ার পিছন মাজর মানুষ তাকলে তই কি ইমান জোড়া হইব লাগে আর তোনো কি ইমান নসামিন এলাকা আইব লাগে এই দুইটারে দুঃখ আছে দে তোর তো কর্মর কারণে তো ইমান জোড়া হওয়ার কারণে তোর খুন্দাটো খালি ইয়াকো কব তো এনেকে ভেকাভেকি হওয়ার কারণে খুন্দাটো খালি যা যা হব যা হব যা হব দুইটাই মিলামিশি কর পাছত খাই কে যা নকরিবি ভালে কুফলে যা তোর তো নিজর নিজর কারণে নিজর নিজর দুঃখর কারণে তহতে এনেকা দুঃখ পানি ননে নপালি হতে এইটো মীমাংস সকলে কয় অলোকবর্তী শাস্ত্র তস অরাম লোকবর্তী শাস্ত্র তস ভাব হবে কই হে দার যেন মতি কহে নদানু নিশ্চয়ী আর লোকবর্তী শাস্ত্র আছে আমার যে ডাকর বচন খনার বচন হ্যাঁ ফকরা যোজনা এইবিলাক আমার মুখে মুখে চলি অহা কথা এইবিলাক লোকবর্তী শাস্ত্র ইয়াত কোনো শাস্ত্র আকারে লিখা নাই আমি মুখে মুখে চলাই থাকো তেওঁলোকে কি ক'ব যে লোকবর্তী শাস্ত্রত স্বভাৱে হবে এই তার স্বভাৱটোৰ কাৰণে সি দুখটো পালে তার ভাল স্বভাৱ হলেহে সি দুখটো পোৱাৰ কাৰণটো ক'ব কি স্বভাৱ এই স্বভাৱৰ কাৰণে অভাৱে স্বভাৱ নষ্ট কৰে তাক এইবিলাক মুখৰ চলি অহা বাক্য কিন্তু কৈছে হে ৰজা আসল সত্য ন্যায়টো ভকতেহে কয় ভকতে কি বুলি কয় তুমি যদি ভকতৰ ওচৰত যোৱা ভকতে তোমাক আসল ন্যায়টো বুলি কথাখিনি ক'ব কি বুলি ক'ব হে হৰিৰাম একান্ত ভকত হবে কহে যেন ন্যায় মিলৈ সুখ দুখ আদি ঈশ্বৰই চাই যে সুখ দুখ ঈশ্বৰৰ ইচ্ছাত মিলে এই বুলি একান্ত ভকত হে বাবু তোমাৰ যদি দুখ হৈছে তেতিয়া ভগৱন্তই ইচ্ছা কৰিছে তোমাক নিশ্চয় মনত ৰাখিবা কিবা এটা ভাল কাৰণেহে তোমাক এই দুখ দিছে অমৃত পাবৰ কাৰণে অমৃত খোৱাবৰ কাৰণে ভগৱন্ত পুৰুষে ইন্দ্ৰৰ স্বৰ্গখন কাঢ়ি লৈছে সুখত থাকিলে তোক মই অমৃত নিদিওঁ দৈৱকীৰ সুখ সম্পদৰ জীৱনটো কাঢ়ি লৈছিলে মই সুখত জন্ম নহওঁ মই দুৰ্গৰ অন্ধকাৰৰ মাজত জন্ম হ'ম খাবলৈ নাপাবি তাতহে তোমাৰ পবিত্ৰতাটো থাকিব সুখত নাথাকে কুন্তীয়ে কৈছিলে একেবাৰে আহিবৰ সময়ত কৃষ্ণই সুধিছে হে পেহী মোৰ যাব হ'ল সকলো কৰ্মখিনি মোক কৰিলোঁ গতিকে মোক অনুগ্ৰহ কৰি আপুনি কিবা এটা মোৰ পৰা বিচাৰক মই আপোনাক বৰ এটি দিওঁ এইবুলি কোনে কৈছিলে যে কুন্তীয়ে কৈছিলে কুন্তীক কৈছিলে ভগৱন্ত পুৰুষে মোৰ এতিয়া যাব হ'ল মই দাদাকালৈ যাওঁ তেতিয়া কুন্তীয়ে ভগৱন্ত পুৰুষক এটা বৰ ধুনীয়া স্তুতি কৰিছিলে যিটো স্তুতি মোৰ দয়ালু কৃপালু গুৰুজনাই কীৰ্তনৰ প্ৰথম ভাগতে উল্লেখ কৰিছে সেইটো হৈছে শ্ৰীকৃষ্ণায় নমো নমঃ শ্ৰীকৃষ্ণায় নমঃ কৃষ্ণ বাসুদেৱায় দৈৱকী নন্দনাস্য নন্দ গোপ কুমাৰায় গোবিন্দায় ডিঙিত থকাটোতো সেই কথা নাই বা আইসকলে গ'ল পিন্ধি তাৰপিছত এঘণ্টামান পাছত বিয়া খাই যোৱাৰ পাছত গৈ জেগাত দেখাই দিলেই নহয় পিন্ধি আহিছ নহয় দোকানত পোৱা নাই তুমি আছে তহঁতৰ ঘৰত থাকিব আজি ৰাতি ভিতৰত ক'ত আছে দে টানটো যোৱাতে হোৱা নে সেইটো হৈছে গহনা অপ্ৰয়োজনত কেতিয়াও সোণ ব্যৱহাৰ নকৰিব প্ৰয়োজন যদি আছে মই প্ৰয়োজনটোৰ কথাটো ক'লোঁ সেইটো প্ৰয়োজন সেইটো অলংকাৰ তাকে একে বস্তুৱেই কাম চাই নাম বেলেগ সেইকাৰণে ৰজাই কি কৰিলে নিষ্কৰ্মা ধাতুটো কলি চালে কিন্তু ভুলটো ৰজাই কৰিলে নহ'লে ৰজাই কি কৰিলে কলি আছিল কাৰণে কলিটো তাতে সেইটো জৰাখণ্ডৰ মুকুট আছিল জৰাখণ্ডক মৰাৰ পাছত ভীমে লৈ গুচি আহিল আহি যুধিষ্ঠিৰৰ ভৰিত পেলাই দিলে দাদা লোৱা তেতিয়া যুধিষ্ঠিৰে ক'লে এইটো আমাৰ বংশীয় নিয়ম নহয় জৰাখণ্ডক মাৰিলা মাৰিলা সোণৰ মুকুটটো কিয় আনিব লাগে যোৱা জৰাখণ্ডৰ পুতেকক ঘূৰাই দিয়া আমাক নালাগে তেতিয়া ভীমে কৈছিল নালাগে তাৰ ৰাজ্য আমি বিজয় কৰিলোঁ জৰাখণ্ডক মাৰিলোঁ এইটোত আমাৰ হক আছে আমি বিজয় কৰিলোঁ গতিকে মই তুমি ক'লেও মই নিদিওঁ তেতিয়া যুধিষ্ঠিৰে কৈছিলে বিপদ হ'ব ইয়াৰ পৰা
না না নাই তুমি কলেও মই নিদিওঁ এই বুলি জৰাখণ্ডই জৰাখণ্ডৰ সেই মুকুটটো নি ভীমে পাণ্ডৱৰ ৰাজভঁৰালত চুকত এটা বাকচত ভৰাই থৈ দিলে আৰু সেই একদিন আগতে ৰজা পৰীক্ষিতৰ মন গৈছে ৰ মোৰ ৰাজ্যতনো কিমান কিমান সোণৰ সম্পদ আছে মই এফালৰ পৰা চাওঁ এইবুলি সুমন্ত্ৰ নামৰ মন্ত্ৰীজনক মাতি লৈ গৈছে গৈ গৈছে সুমন্ত্ৰ চোৱা মোৰ ৰাজ্যত কি কি বাকচত ক'ত ক'ত সোণ আছে দেখাই দিয়া একফালৰ পৰা দেখাই গৈ আছে গৈ গৈ এই বাকচটোত কি আছে বোলে এই বাকচটোত মহাৰাজ নুখোলাই ভাল নেকি এইটোত জৰাখণ্ডৰ মুকুটটো আছে আপোনাৰ পিতামহ ভীমে তেওঁক বধ কৰি এই মুকুটটো ইয়াতে ৰাখি থৈ দিছে চাওঁ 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 কেনেকুৱা দেখিবলৈ এইবুলি বাকচটো খুলি দিলে বৰ ধুনীয়া মুকুট এটা জৰাখণ্ডৰ মুকুট এই বৰ ভাল লাগিছে দিয়াচোন দিয়া মই এইটো লৈ কাইলৈ মৃগলৈ যাম পিন্ধি ল'লে পিন্ধি লৈ ৰজা পিছদিনা মৃগলৈ গুচি গ'ল মৃগত ওপৰত কলি চৰি আছে চৰি চৰি থকা কাৰণে আপোনালোকে চাওক আজি আমি কৃষ্ণ কথা কৈ আছোঁ একান্ত মানে কৃষ্ণ কথা আপোনালোকে শ্ৰৱণ কৰি আছে আমি কীৰ্তন কৰি আছোঁ ইয়াতে আহি যদি এজনে কয় মোকে ক'লে যাচোন পানী এগিলাচ আন মনত ৰাখিব তাৰ মাথাত কলি চলি আছে আৰু সেইটো কাম ৰজা পৰীক্ষিতে কৰিছে একান্ত মনে শ্ৰৱণ শ্ৰমিকমুনিয়ে ভগৱত চিন্তা কৰি আছে সেই ৰজা পৰীক্ষিতে গৈ তাক সেই শ্ৰমিকমুনিক সুধিছে যে মোক তৃষ্ণাটোৰ মই পানী পিয়াহ লাগিছে তুমি মোৰ কাৰণে পানী এগিলাচ আন কেতিয়া ক'ব পাৰিব যেতিয়া তাৰ মাথাত কলি চলি থাকিব ইয়াত আপোনাক কোনে ক'ব পানী এগিলাচ আন দে বুলি জানিব তাক বেলেগ কথা ক'ব লাগে ইয়াৰ মাথাত কলি চৰি আছে কলি আছে আৰু ৰজাটো সেইটো কামে কৰি দেখালে ধ্যান কৰি থকা শ্ৰমিক মুনিক ক'লে মোৰ মই বৰ পিয়াহত আহিছোঁ সেই ঋষি মোৰ কাৰণে পানী এগিলাচ দি দিয়া ঋষি ভগৱত চিন্তাত আছে একান্ত মনে কৃষ্ণ কথা কৈ আছে তাকে দেখি ৰজাৰ খং উঠিলে খং উঠি সেই ৰজাই কি কৰিলে মৰা হাতডাল আনি ডিঙি দি দিলে আই মৰা হাবৰ পৰাই কাহিনী আৰম্ভ হ'ল চাওক মৰা হাবৰ পৰা কি আৰম্ভ হ'ল ভাগৱত কাহিনী আৰম্ভ হ'ল আৰু জীয়া সাপ একেবাৰে শেষত সেই সাপডালে প্ৰাণ পাই গ'ল জীৱিত হৈ গ'ল জীৱিত হৈ তক্ষক নামেৰে পৰীক্ষিত দংশন কৰি ভাগৱত কথা শেষ কৰিলে ভাগৱত কথাই মৰাকো জীয়াব পাৰে তাৰ উদাহৰণ হৈছে ভাগৱত জীয়াক মৰা নহয় মৰাক জীয়াই ভাগৱতে মৰা হাপ আছিল আৰম্ভটো তাৰ পৰাই হ'ল শেষত গৈ সেই তক্ষকে পৰীক্ষিত খুট মাৰিলে সেই হাপে যি প্ৰাণ পাই গ'ল মৰাক জীয়ালে নে নাই মৰা হাপ বুলি দিছিলি আৰু ভাগৱত কথাই সেই হাপে প্ৰাণ গতিকে এই কথা হ'ল কৃষ্ণ কথা গতিকে আমি মৰা আমি এতিয়া ভাগৱত কথা শুনি জীৱ লাগে আৰু তাকে কৈছে কাল কি কাল কলিকাল কলিকালত যদি মৰিছা তুমি জীৱাৰ কাৰণে পৰম ঔষধ হৈছে ভাগৱত কথা সেইকাৰণে মহাপুৰুষ গুৰু কৈছে যে বিষয় ব্যাধিৰ ঔষধি মাগহু ভকতীয়মীয়া আমি সকলো বিষয় ব্যাধিত আছোঁ ইয়াৰ ঔষধ হৈছে ভাগৱত এই ভাগৱত শ্ৰৱণ কৰিলে সকলো বিষয় ব্যাধি আপোনালোকৰ নিৰ্মূল হৈ গুচি যাব আনন্দ চিত্তে এই মৰ্ত লোকত থাকিও মৃত্যুলৈ ভয় নকৰাকৈ ফুৰি থাকিব পাৰিব কৃষ্ণ এই কথাৰে আমি আজি ভাগৱত কথা কৰিম হে হৰে ৰাম অনিগ্ৰহীয়া কলিক ধৰ্মক ৰক্ষা কৰি জ্বলাই লম তপ শৌচ দায়া তিনি ভৰি হে ৰাম পৃথিৱীক কৰিলম তই আশ্বাসনি পতি অৰাম নকৰিবা ভয় মাও তুমি বকু মতি অৰাম এহিমান কৰ্তব্য জানিবা মনুষ্যৰ অহুৱাবে শুনিও শাস্ত্ৰৰ হবে সাৰ হে ৰাম কৃষ্ণ চৰণক পাইবে ইচ্ছাই আছে যাৰ কৃষ্ণ গুণ নাম মাত্ৰ কৰুক কীৰ্তন ভাগৱত কথাৰ এটা ডাঙৰ বস্তু আছে এইটো কথা মই একেলগে কৈ দিওঁ বাবু এই বাবাটোৰ কাৰণেও ভাল সকলোৰ কাৰণে ভাল আমাৰ বাবাটোৰ কাৰণে বুলি নহয় ভাগৱত কথা সৰ্বসিদ্ধি মানে পূৰ্ণ
অর্থাৎ ভাগবত কথার কারণে আপনি এটা বেলেগ দেব দেবীর সিদ্ধি বিলাক চাওক, আপনি সরস্বতী বিদ্যা পাবার কারণে আপনি সরস্বতীকে পূজা করিব লাগিব, আর সরস্বতী পূজা করিবার কারণে সরস্বতী বিধিখনে গাব লাগিব, তার যদি লক্ষ্মী বিধিকায় গাবনে? বিদ্যার কারণে লক্ষ্মীক করি লাভ নাই, আর ধনের কারণে সরস্বতীক করি লাভ নাই, বৃষ্টির কারণে সূর্যক পূজা করি লাভ নাই, আর তাপর কারণে বরুণক পূজা করি লাভ নাই। আছে ডিপার্টমেন্ট ওয়াইজ ডিপার্টমেন্টর কথা, কিন্তু ভাগবতে কইছে, গুরুয়ে প্রথমতে লিখেছে সর্বসিদ্ধি যি যেনেকা সর্ব কাম নাক লাগি কৃষ্ণক বজয় পরন্ত কামনা পূর্ণ কৃষ্ণকে পাম। ভগবন্ত যদি এইটিও কৈছে মোক যদি শত্রু হিসাবে তহতে বিচার নহয়, মই শত্রু হিসাবে তহতর তালে যাবলে প্রস্তুত আছো, কেনেকুয়া সেয়া হচ্ছে কংস শত্রু হিসাবে বিচারিছে, মই শত্রু হিসাবে কৈছো, রাবণ শত্রু হিসাবে বিচারিছে শত্রু হিসাবে কৈছো, পুত্র হিসাবে দৈবকে বিচারে পুত্র হিসাবে কৈছো, সখা হিসাবে বিচারিছে সখা হিসাবে কৈছো, আর গোপীয়ে চাকর হিসাবে বিচারিছে চাকর হিসাবে কৈছো, অর্জুনে ড্রাইভার হিসাবে বিচারিছে ড্রাইভার হিসাবে কৈছো, যিয়ে যেটু বিচারা মই সকলো দিব পৰা এজনেই ক্ষমতা মোৰ ভগৱন্ত পুৰুষ আছে, সেয়া আছে পৰম পুৰুষ পৰমেশ্বৰ। গতিকে কোনো কথা নাই ভাগৱত কথা যে এইটোৰ কাৰণে ভাগৱত পঢ়িম সেইটোৰ কাৰণে ভাগৱত পঢ়িম নহয়, যি মনৰ বাঞ্ছা কৰিয়েই তুমি পূৰ্ণ নকৰা কিয় তোমাক ভগৱন্ত পুৰুষে ধৰ্ম অৰ্থ কাম মুখ্য গোটেইকেইটা একেলগে দিব পাৰে, ধৰ্মও দিব সংসাৰখনত। আমি এই যে কৰ্মখিনি কৰিছোঁ আপোনালোকে নাভাবিব এয়া সগুণত আছে, এয়া সগুণ কৰ্ম নহয়, এয়া নিৰ্গুণ কৰ্ম পৰিণত হৈছে। কিয়? এই বাপজনাই যে হাঁহ কৰিছে বোলে সকলোৱে যে হাঁহ কৰিছে, আমি এটা কথা লৈ হাঁহ কৰা নাই, মোকে ভাল ৰাখক বুলি কোনো হাঁহ কৰা নাই, প্ৰতিটো পৰিয়ালৰ প্ৰতিটো জীৱই ভালে থাকক তেতিয়াহে সকলোৱে ভালে থাকে, সকলোৱে ভালে থাকিলে পৰিয়ালখনত সুখ শান্তি থাকিব, অকল এজনে ভালে থাকিলে হ'বনে? এজনে ভালে থাকিলে নহ'ব, গোহালিৰ গাইজনীও ভালে থাকিব লাগিব, তেতিয়া গৃহস্থখনত শান্তি থাকিব, পোহনীয়া পাৰ চৰাইকেইটাও ভালে থাকিব লাগিব। সেইকাৰণে আমি যত জীৱ তোমাৰ পালন হৰি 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 হৰিয়ে প্ৰাৰ্থনাটো কি বুলি গালোঁ, আমি যত জীৱ যিমান জীৱই আছোঁ সকলোৱে তুমি আমাক পালন কৰা, তুমিকে পালিয়া ফুৰা হোৱা অন্তৰ জামি সকলোৰে অন্তৰত তুমি সোমাই যোৱা, অৰ্থাৎ পৰুৱাটো ভালে থাকিব লাগিব। গতিকে বাপজনাৰ প্ৰাৰ্থনাটো কি হৈছে যে সকাম হৈ নিষ্কামত পৰিণত, তেওঁ নিৰ্দিষ্ট কামনা নাই, অকল তেওঁৰে ভাল নহয়, ইয়াতো যত যিমান বংশীয় পৰিয়াল আছে, আইগৰাকী আছে, আই মাতৃ আছে, আকৌ দাদা কুটুম্ব ইষ্ট বান্ধৱ আৰু দূৰ দূৰণিতো যদি কোনোবা আছে সকলোৰ মংগল হওক বুলি তেওঁ ভগৱন্তৰ শ্ৰীচৰণত সেৱা ভাগি লৈছে, যিটো একমাত্ৰ ভগৱানেহে কৰিব। এয়া হৈছে ভগৱন্তক সকামৰ মাজেৰে নিষ্কাম সাধনা, নিৰ্দিষ্ট নিষ্কাম মানে এইটো নহয় যে কোনো কামনা নাই, কামনাবিহীন সেইটো নহয়, নিৰ্দিষ্ট কামনাবিহীন কোনো নিৰ্দিষ্ট কামনা নাই, অকল মনুষ্যকেইটা ভালে থাকিলে নহ'ব নহয়, হ'ব জানো? নহ'ব, ইয়াতে ঘৰত থকা মানুহকেইটা ভালে থাকিব নহ'ব, হৈ সুদূৰত থকা ল'ৰা ছোৱালীকেইটিও ভালে থাকিব লাগিব, ভগৱন্ত পুৰুষে তেওঁকো ভালে ৰাখিব লাগিব, আমি কি কৰিব পাৰোঁ? একাউণ্টত পইচাকেইটা সোমাই দিব পাৰোঁ, বাকী আমি একো কৰিব নোৱাৰোঁ, আমাৰ শক্তি নাই, কিন্তু এটা কাম কৰিব পাৰোঁ, এই প্ৰভু তোমাৰ শ্ৰীচৰণ, তুমি অন্তৰ্জনে সকলোতে তুমি আছা, তোমাৰ শ্ৰীচৰণত অৰ্পণ কৰি দিছোঁ, দি মই চাৰেণ্ডাৰ কৰি দিছোঁ, মোৰ কৰ্তব্যখিনি মোৰ দায়িত্বখিনি পালন কৰিছোঁ, অৰ্থাৎ পইচাকেইটা মই সোমাই দিছোঁ, বাকী তোমাক চৰণত অৰ্পণ কৰিছোঁ, তুমি যেনেকৈ ৰাখা তুমি, আমিতো আৰু তাত গৈ আৰু পিছে পিছে ঘূৰি ফুৰিব নোৱাৰোঁ, কিন্তু ভগৱন্তই এতিয়া সুমতি দিব পাৰে, এয়া ভগৱন্তৰ শক্তি আছে, তুমি ইয়াত তেওঁক অৰ্পণ কৰাৰ লগে লগে ভগৱন্ত পুৰুষে তেওঁক তাৰ হিচাপটো লৈ লৈ ৰ ইয়াৰ বিপদ আছে, মোক অৰ্পণ কৰি দিয়া বস্তু মই কিয় বিপদত কৰিব দিওঁ, তুমি তাকে নকৰি তুমি নিজে কৰিব পাৰি, নিজে কৰিব উত্তাহ হৈ লাভ নাই, তুমি ভগৱন্তৰ চৰণত অৰ্পণ কৰি সেইটো চতুৰ লোক বুলি কৈছে, যে মোৰ চৰণত অৰ্পণ কৰি দিব আৰু মোৰ চৰণত অৰ্পণ কৰি দি তেওঁ নিশ্চিন্ত হৈ থাকে, মোৰ ভকতে সেই টিপছটো জানে, এইখিনি কিন্তু আমি কৰিব পাৰোঁ, হে প্ৰভু তোমাৰ চৰণত অৰ্পণ কৰিম, এইদৰে আমাৰ সেৱাবিলাকো সেইভাগে কৰিব, যে সকলো জীৱ ভালে থাকক, অকল মোৰ ল'ৰাটোৱে নহয় ওচৰ চুবুৰীয়াৰো ভালে থাকক, তেতিয়াহে আমি আনন্দৰে থাকিব পাৰিম, তেতিয়া চাওকচোন নিৰ্দিষ্ট কামনাবিহীন, তেতিয়া অ' ভগৱানে তেতিয়া তেওঁ
কোনো আপোন পৰ নাই, শত্ৰু মিত্ৰ সকলোৰে মংগল কাৰণে তেওঁ এই কৰ্ম কৰিছে। গতিকে ইয়াৰ কামবিলাক এই সময়ৰ মূল্য ভগৱানে দিয়ে। আৰু ভগৱান